Oh,
নিবি, বরকুন আইলে দিগদার হবে। হবে হবে। ভালকে যাবি যাবি হ্যাঁ, আর বস আছে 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 আছে। বাবু কিমান হল ক? কিমান? 8000 ক। হ্যাঁ? হ্যাঁ না হ্যাঁ, 7200। পয়সা দেখো, তামাশা দেখো, নেহি তো সারা মাল বাপাস। সরস্বতী দেবী ভনীয়ে কয় মালিনী হিসাব একদম বরাব। হব, বেশি করিব না লাগে। ওবু বিদুর, যার বাপ এক তার জামানু এক, লক আইছো। ও এ আয়া পাহৰিছিলি লাভে গীতা গীত দিব কে তাকে রব। এয়া গেলেন কিটা কিন্তু ৰাতিপুৱাতে পৌঁছাই দিবা দেই। হব হব। ইমার্জেন্সি দুটা রাখিছো তো? একেবারে সম্মুখত হিসাব ঠিকই আছে, পয়সা কিটা মূলে দে, একেবারে বাহিরে বাহিরে লালি গুল লই আহ থাক বলে পয়সা কিটা মূলে দেখিল আৰু যাৰ জহত যে শাক কিন্তু তাকে পাতে ভুকু হয়। মেডামক হবলা মই কেয়াৰ কৰো। দে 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 এইটো ল। এই কাইলৈ মোৰ পাৰ্টি এটা আছে, দুটা বেছিকৈ দিবি। হ'ব, ঐ মোনাত আছেই দেখোন, দি থৈ জানো। এ নহয়, দুঘৰত মোৰ অৰ্ডাৰ আছে, ৰেগুলাৰ কাষ্টমাৰ। কাৰ কাৰ মানে আপোনাৰ পুৰণি গোটাম আছে ঘৰ মোৰ তিনি। অঁ, তাৰপাছত এনেকৈ ফাঁচটো লৈ নীলা গেটখন শইকীয়া ঘৰ নকম নহয়, টপ চিক্ৰেট আপোনাৰ মোৰ দৰে টপ চিক্ৰেট। অ'কে অ'কে অ'কে, মুঠতে আপুনি থুৰে ঠাই জানি থওক, এটা বৈকুণ্ঠপুৰী, এটা হ'ল গকুল ভৱন। বৈকুণ্ঠপুৰী আৰু গকুল ভৱন? হয়, মই চাৰিআলিতে ৱাইন শ্বপ এখন দি বহি যাম। আৰু হ'ল কি, বাপৰে, এইবিলাক কৈ থকাতকৈ এই চিটি বাছৰ হেণ্ডি মেনেই ভাল। কিনো অমংগলীয়া কথাবোৰ কৈ, তোৰ অবিহনে মোৰ দৰে প্ৰেষ্টিজিয়াছ জেণ্টেলমেনবিলাকৰ কি বিলাই হ'ব কচোন? ছাৰ, কিতা কেহা লাগিছে? কিয় কেনে মানুহে বিজনেছ কৰিব পাৰিনে? মই বোলো এইবিলাক বিজনেছ চব বাদ দিলোঁ। নকবি নকবি, তেনে কথা মনলৈ নানিবি। তই দিয়া ফৰেন লিকাৰ খাই খাই মই মোৰ সংসাৰে বাদ দিছো। কি কৈছ? মাই ডিয়াৰ ৱাইফে মোক কালি পাৰোতে পাৰোতে মই ডিভৰ্চ দিম বুলি ডিচিশ্যনে লৈছো। ছাৰ সিদ্ধান্ত লৈ লৈ লগত কাগজ লৈ থাকো, প্ৰয়োজন হলে চহী কৰি দিম। ভাল হ'ল ছাৰ, সঁচা মাধু, লাহে লাহে মই মোৰ এই মানুহজনীক ডিভৰ্চ দিম। কিন্তু মোক নিদিব। এ নহয় অ, মদৰ কথা কৈছো, এই বিলাতী মদে মোৰ এতিয়া বেষ্ট ফ্ৰেণ্ড। হয়নি? সঁচা? এই মদে মোৰ জীৱন সংগী, মদে মোৰ প্ৰাণ। কৈছে ক মাধু,
আপোনাৰ দুখ দেখি মই কমি গৈছো যাবিতো মই বকুণ্ঠপুৰী আৰু গকুল ভৱনলৈ পাছত কেতিয়াবা যাম বৰ ভাল কথা মাধৱ তোৰ দৰে যদি মোৰ মানুহজনীয়েও বুজিলেহেঁতেন ভেৰি গুড ইউ আৰ জিনিয়াছ বাট মাই ৱাইফ ডাজ নট আণ্ডাৰষ্টেণ্ড মি দুখ লাগে মষ্ট ৱেলকাম মাধৱ মষ্ট ৱেলকাম তেতিয়া মই গৈ থাকোঁ তই দিয়াৰ লগে লগে দুপেক তালি দিলো যে চ' আই এম টকিং ইন ইংলিছ মই ইংৰাজীটো ভালকে বুজি নাপাওঁ নহয় ডোন্ট মাইণ্ড মাধৱ ইউ শ্বুড কাম চিক্ৰেটলি প্লিজ চৰি থেংক ইউ নাইচ টু মিট ইউ যা মাধৱক বোলে ৰাস্তাত তোমাৰ ভাবুকি দিছ আমাৰ ঘৰলৈ যায় মাধৱ দা সি ঘৰলৈ গৈছে ৰাস্তা অকণ চা ঠিক আছে হ'ব শুন তোক চাবলৈহে দিছো কিবা গণ্ডগোল হ'লে মোক জনাবি অ'কে যা এনেকে
এটা কাম কয় আইডিয়া এটা আহিছে কি আৰ্টিষ্টক কৈ দে কণ্ডিয়ালে গেলাটোকে দেখো।